গাড়ীখন ময়ে চলাইছিলো দিয়কচোন, মই কিন্তু খুন্দা মাৰিম বুলি মানুহজনী মৰা নাই দেই। তলা খুলিবলৈ মোক কাৰো সহায় নালাগে নহয়, একেটানতে এটা তলা দুটুকুৰা হৈ যাবগে। আপুনি নোৱাৰিব নেকি? বুঢ়া মানুহ যে, বুঢ়া মানুহে এইবোৰ নোৱাৰে। এৱাৰ্ড মানে নবেল চবেল নিদিব দেই। ইংৰাজীত মই দুৰ্বল নহয়, ইণ্টাৰভিউ ল'লে ক'ব নোৱাৰিম, গতিকে একাডেমিত দিব পাৰে। আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।